নমস্কাৰ আমি পঢ়ি আছো পূৰ্ণ সংখ্যা ফৰ ক্লাছ 6 নবোদয় এন্ট্ৰেন্স এক্সাম 2025 সো পূৰ্ণ সংখ্যাটো হৈছে তোমালোকৰ গণিতৰ এটা চেপ্টাৰ সো এটো ভিডিও নম্বৰ 3 হ'ব পূৰ্ণ সংখ্যাৰ ওপৰত দুটা অলৰেডি আপলোড কৰা আছে সো যি সকলে চোৱা নাই তালৈ গৈ তোমালোকে চাই লোৱা আৰু প্ৰথম আমি যি ভিডিও বনাইছিলো পূৰ্ণ সংখ্যাৰ ওপৰত তাত কেৱল বেসিক কনসেপ্টখিনি আমি ডিসকাস কৰিছিলো দুই নম্বৰ ভিডিওত পূৰ্ণ সংখ্যাৰ ডে 5 বুলি পোৱা যাব তোমালোকে থাম্বনেল দেখিলে গম পাই যাব ডে 5 যত আছে দুই নম্বৰ ভিডিও আছিলে পূৰ্ণ সংখ্যাৰ ওপৰত সো তাৰ আমি ইজিৰ পৰা হাই লেভেলৰ কোৱেশ্চন ডিসকাস কৰিছিলো আজিৰ ভিডিওত কেৱল হাই লেভেলৰ কোৱেশ্চন ডিসকাস কৰিম আৰু এইখিনি আগৰ বছৰটো এনে ধৰণৰ কোৱেশ্চন আহিছিলে আৰু এই বছৰো অহাৰ চান্স আছে গতিকে ভিডিওটো হেখলৈকে চাবা আৰু বহি কলম উলিয়ালৈ ইম্পৰ্টেন্ট পইণ্টবোৰ লিখি যাবা সো প্ৰশ্নলৈ আগবাঢ়িছো এক নম্বৰ প্ৰশ্নত আছে যদি আমি 1 ৰ পৰা 100 লৈ সংখ্যাবোৰ লিখো তেন্তে 1 অংকটো কিমান বাৰ পোৱা যাব সো ইয়াৰ কাৰণে মেথড দুটা আছে এক নম্বৰ মেথড মই ইয়াত লিখি লৈছো আৰু দুই নম্বৰ মেথড ইয়াত লিখি লৈছো দুটা মেথডতে মই তোমালোকক বুজাম আৰু ইয়াৰ কাৰণে শৰ্টকাট ট্ৰিক আছে নেকি বুলি ক'লে ইয়াৰ কাৰণে শৰ্টকাট ট্ৰিক নাই এই মেথড দুটাতে যদি তোমালোকে প্ৰেক্টিস কৰে তেতিয়া শৰ্টকাট ট্ৰিকৰ নিচিনাকৈ অতি সোনকালে উত্তৰবোৰ উলিয়াব পাৰিবা সো ইয়াৰ কাৰণে শূন্যান্ত সংখ্যাবোৰ অৰ্থাৎ এককৰ স্থানত শূন্য থকা সংখ্যাবোৰ লিখি উলিয়াই লবা 10 20 30 40 50 60 70 80 90 আৰু ইফালে আছে 100 ৰাইট সো 1 ৰ পৰা 10 লৈ যেতিয়া সংখ্যাবোৰ লিখিম তেতিয়া 1 কেইবাৰ আহে 1 1ত এবাৰ আহে আৰু 10ত এবাৰ আহে টোটেল ইয়াত কেইটা আহিব এইমতে দুটা সো ইয়াৰ ক্ষেত্ৰত 11 ৰ পৰা আমি যেতিয়া 20 লৈ লিখিম সো 11 12 13 14 15 16 17 18 19 সো ইয়াত কেইটা পালো 1 2 3 4 5 6 7 8 9 9টা পাইছো ৰাইট সো 9 ইয়াত কেইটা পাম আমি 9টা মানে আৰু এই 11ত 1 দুটা আছে সো ইয়াত আমি 10টা পাব পাৰিম কেইটা পাব পাৰিম 10টা সো 21 ৰ পৰা আমি আকৌ যেতিয়া 30 লৈ লিখিম তেতিয়া এটা পাব পাৰো ৰাইট কেইটা পাব পাৰো এটা পাব পাৰো আৰু 31 ৰ পৰা যেতিয়া 40 লৈ লিখিম তেতিয়া 1 কেইবাৰ আহে এটা 50 লৈ 1 এটা আহে 60 লৈ এটা আহে 70 লৈ এটা আহে 80 লৈকে এটা আহে আৰু 81 ৰ পৰা 90 লৈ এটা আহে বাকি 91 ৰ পৰা 100 লৈ আকৌ এক কেইটা আহিব দুটা আহিব কাৰণ 91 ত এক এটা হ'ব আৰু ইফালে আৰু এটা এক দুটা হ'ল সো 2 3 4 5 6 7 8 8 9 এফালে 9 2 11 11 10 কিমান হ'ব 21 অপচন সি সো মেথড 2ত কেনেকৈ চাম মেথড 2 আমি চাম যে এককৰ স্থানত এক থকা সংখ্যা আমি লিখি উলিয়াম সো 1 11 21 31 41 51 61 71 81 91 এই গোটেইখিনি সংখ্যা চোৱা এককৰ স্থানত 1 আছে হয়নে সো 1 এককৰ স্থানত 1 থকা সংখ্যাবোৰ আমি প্ৰথমতে লিখি উলিয়াই ললো আৰু ইয়াত কেইটা পাইছো 1 2 3 4 5 6 7 8 9 10টা পাইছো কেইটা পাইছো 10টা পাইছো ঠিক তেনেকৈ দহকৰ স্থানত 1 থকা সংখ্যাবোৰ উলিয়াই লোৱা সো তাৰ কাৰণে 10ত যেহেতু 1 টো দহকৰ স্থানত আছে সো 1 সো 10 লিখিব পাৰো 11 লিখিব পাৰো কাৰণ ইয়াৰ দহকৰ স্থানত 1 আছে তাৰ পৰা লিখিব পাৰো আমি 12 13 14 15 16 17 ৰাইট 18 19 22 নাই গতিকে ইমানখিনি আমি লিখিব পাৰো সো কিমান পালো এটা দুটা 3 4 5 6 7 8 9 10 ইয়াতো কেইটা আছে 10টা আছে আৰু শতকৰ স্থানত 1 থকা সংখ্যা আমি যদি লিখি উলিয়াও তেতিয়া কি লিখিব পাৰো 100 টো লিখিব পাৰো কাৰণ 100 শতকৰ স্থানত 1 আছে ৰাইট সো 1 ইয়াত কেইবাৰ আহিছে এবাৰ আহিছে সো টোটাল কিমান হ'ল 10 10 20 20 একে 21 অপচন নম্বৰ সি সো প্ৰেক্টিস কৰিবা আই হোপ তোমালোকে বুজি পাইছা ধৰিব পাৰিছা কথাটো নাম্বাৰ 2 ত আছে 1 ৰ পৰা 100 ৰ মাজৰ কিমান সংখ্যাৰ অংকৰ যোগফল 5 মানে 1 ৰ পৰা 100 লৈ সংখ্যাবোৰ লিখোতে আমি বহুত কেইটা সংখ্যা পাওঁ সাপোজ মই পাইছো 14 টুকে সো 14 ৰ 1 আৰু 4 দুটা অংক আছে সো এই অংক দুটা যোগ কৰিলে কিমান পাওঁ 5 পাওঁ হয়নে সো এনেকে 5 পাব পৰা কিমান সংখ্যা আছে এটো আমাৰ উলিয়াবলৈ কৈছে যদি মই 5 ৰ সিঙ্গল ডিজিটৰ মই 5 ৰ পৰা ষ্টাৰ্ট কৰিব পাৰো কাৰণ 5 টো 5 এ হ'ব ইয়াৰ যোগফল 5 এ হ'ব তাৰ পিছত
5ৰ পিছত মই যদি ধৰো 2 ডিজিটৰ মানে দুটা অংকৰ সংখ্যা যদি ধৰো মই 1ৰ পৰা ষ্টাৰ্ট কৰিলে 1ৰ লগত 4 লিখি দিব পাৰো তেতিয়া কি হয় 14 হ'ব হয়নে সো 14 হলে আমাৰ 1 আৰু 4 টো প্লাস কৰিলে 5 ওলাই সো এতিয়া 1ৰ পৰা ষ্টাৰ্ট কৰিলে এতিয়া 2 ৰে আৰম্ভ হোৱা সংখ্যা আমি লিখিম 2 ৰে আৰম্ভ হোৱা সংখ্যা লিখিবলৈ হলে 2 ৰ লগত কি লিখিব লাগিব 3 লিখিব লাগিব 23 পাব পাৰো 3 লগত আকৌ 3 ৰে আৰম্ভ হোৱা 3 আৰু 2 32 লিখিব পাৰো 4 ৰে আৰম্ভ হোৱা 4 আৰু 1 লিখিব পাৰো আৰু 5 ৰে আৰম্ভ হোৱা 5 আৰু 0 লিখিব পাৰো আৰু লিখিব আমি নোৱাৰো কাৰণ 6 ৰে আৰম্ভ হোৱা সংখ্যা লিখিলে 6 এনেও 5তকৈ ডাঙৰ হ'ব গতিকে 6 সকলোৱে ডাঙৰ আৰু যদি 0 এটা লগাই দিওঁ তেতিয়াও 5তকৈ ডাঙৰে হয় গতিকে আমি কেইটা পালো এটা দুটা তিনটা চাৰিটা পাঁচটা ছটা পাব পাৰো সো অপচন বি will be correct answer নাম্বাৰ 3 আছে 1ৰ পৰা 100ৰ ভিতৰত কিমান পেলিন্ড্ৰমিক সংখ্যা আছে পেলিন্ড্ৰমিক সংখ্যা মানে চোৱা মই যদি 1 আৰু 1 এইটো 11 হল হয়নে ইয়াক যদি উল্টাকৈ লিখো তেতিয়া কি পাওঁ 11 পাওঁ সো সেম পাইছো সো এটা সংখ্যাক যদি উল্টাকৈ লিখোতে যদি সেম পাওঁ তেতিয়া কি কৰো ইয়াক এই সংখ্যাটো কোৱা হয় পেলিন্ড্ৰমিক সংখ্যা সো 21 টো পেলিন্ড্ৰমিক সংখ্যা হবনে 21 টো পেলিন্ড্ৰমিক সংখ্যা নহয় কাৰণ ইয়াক যদি উল্টাকৈ লিখো তেতিয়া কি হয় 12 হ'ব সো 12 আৰু 21 টো সমান হৈছে জানো নাই হোৱা সমান নহলে ইয়াক আমি কি কৰিব নোৱাৰো পেলিন্ড্ৰমিক বুলি ক'ব নোৱাৰো সো আমাক কৈছে যে 1ৰ পৰা 100ৰ ভিতৰত কিমান পেলিন্ড্ৰমিক সংখ্যা আছে উলিয়াবলৈ কৈছে সো সিঙ্গল ডিজিট সংখ্যাবোৰ এনেও পেলিন্ড্ৰমিক হ'ব 1 2 3 4 5 6 7 8 9 সো এইখিনি গুটেইখিনি আমি পেলিন্ড্ৰমিক সংখ্যা বুলি ক'ব পাৰো ৰাইট তাৰ পাছত 2 ডিজিটৰ মানে দুটা অংকৰ যদি সংখ্যা লিখো তেতিয়া 11 22 33 44 55 right 66 77 88 99 লিখিব পাৰো সো টোটাল কিমান পালো ইয়াত আছিলে 9টা আৰু এফালে কিমান আছে 1 2 3 4 5 6 7 8 9 ইয়াতো 9টা আছে সো 9 + 9 কিমান হ'ব 18টা আমি পাব আৰু অপচন বি নাম্বাৰ 4 আছে 1 আৰু 100ৰ মাজৰ কিমান সংখ্যা আছে যিটো 3 ৰে হৰণ কৰিব পাৰি সো ইয়াৰ কাৰণে শৰ্ট ট্ৰিকটো হৈছে ইয়াত যিটো ডাঙৰ সংখ্যা 100 টো আমি 3 ৰে হৰণ কৰি দিম সো 100 টোক যদি আমি 3 ৰে হৰণ কৰো তেতিয়া 3 3 গুণ 9 1 থাকিব 0 নামি আহিব 3 3 গুণ 9 1 থাকিব পইণ্ট আহি যাব 0 আহিব 3 3 গুণ 9 সো এনেকৈ গৈ থাকিব সো এই দশমিকৰ পাছৰ সংখ্যাবোৰ বাদ দিবা আগৰ সংখ্যাটো কিমান হয় 33 সো আমাৰ 33 টোৱে আমাৰ উত্তৰ হ'ব সো অপচন সি টো আমাৰ শুদ্ধ হ'ব 33 নাম্বাৰ 5 ত আছে তলৰ কোনটো সংখ্যা আটাইতকৈ বেছি সো অপচন এত আছে 100 ऑप्शन ए আছে 100 ऑप्शन बी আছে 10 स्क्वायर सो 10 स्क्वायर का मतलब क्या होता है 10 আৰু 10 দুটা পূৰণ হৈ আছে সো 10 গুণ কি হয় 100 এতিয়ালৈকে সমান হৈ আছে 50 আৰু 50 যোগ কৰিলে কি হয় 100 সো এই তিনটাৰ পৰা আটাইতকৈ ডাঙৰটো উলিয়াব নোৱাৰিলো সো ডি টো আমাৰ অটোমেটিক্যালি শুদ্ধ হ'ব সো 20 টু দি পাৱাৰ 5 টো কিয় ডাঙৰ হয় সো 20 টু দি পাৱাৰ 5 মানে 20 আমি 5টা পূৰণ কৰিব লাগিব সো 20 5টা পূৰণ কৰিলে আমাৰ কেৱল 100 নাপাওঁ আমি বহুত ডাঙৰ সংখ্যা এটা পাব পাৰো হয়নে সো ইয়াৰ যদি আমি পূৰণ ফলটো উলিয়াও তেতিয়া 2 2 দুগুণ 4 2 দুগুণ 4 4 4 গুণ 16 2 16 32 সো 32 টো লিখি 1 2 3 4 5টা শূন্য লগাই দিব পাৰিম ঠিক আছে ইয়াৰ পূৰণ ফলটো উলিয়াবলৈ কোৱা নাই আটাইতকৈ ডাঙৰ কোনটো উলিয়াবলৈ কৈছে সো আমাৰ অপচন ডি টো শুদ্ধ হ'ব নাম্বাৰ 6 টো আছে যদি n = 6 হয় তেন্তে n * n - n ৰ মান কিমান হ'ব সো n * n - n আছে সো n ৰ মান 6 বুলি দিয়া আছে 6 * 6 যত যত n আছে 6 বহুৱাই দিলে হ'ল প্ৰথমতে পূৰণৰ কাম কৰিব লাগিব 6 6 গুণ কিমান হয় 36 36ৰ পৰা 6 যদি গুচি যায় তেতিয়া কিমান থাকিব 30 অপচন নাম্বাৰ বি 0 সংখ্যাটোৰ বিষয়ে তলৰ কোনটো সত্য ই আটাইতকৈ ডাঙৰ পূৰ্ণ সংখ্যা এটোটো নহয় 0 টো আটাইতকৈ ডাঙৰ পূৰ্ণ সংখ্যা নহয় ই আটাইতকৈ সৰু পূৰ্ণ সংখ্যা এটো হয় অপচন বি টো শুদ্ধ হ'ব আটাইতকৈ সৰু পূৰ্ণ সংখ্যাটো হৈছে 0 কাৰণ 0 টোৰ পৰা পূৰ্ণ সংখ্যাটো আৰম্ভ হয় আটাইতকৈ ডাঙৰ পূৰ্ণ সংখ্যা আমি পাব নোৱাৰো সি আৰু ডি নো কি আছিল চাও ই এটা মৌলিক সংখ্যাটো নহয় ডি নম্বৰত আছে ই এটা সংমিশ্ৰিত নহয় একচুয়ালি এটো যৌগিক বুলি লিখিব লাগিছিল যৌগিক সংখ্যাও নহয় সো অপচন বি টো আমাৰ শুদ্ধ ই আটাইতকৈ সৰু পূৰ্ণ সংখ্যা সো এই কোৱেশ্চনটো আগতে আহিছে
বেছি টান নাহে, তোমালোকে ধৰিব পাৰিছাই। চ' পূৰ্ণ সংখ্যাৰ কোনটো ধৰ্ম 5 + 0 = 5 ৰে দেখুওৱা হৈছে? চোৱা, যেতিয়াই আমি যিকোনো সংখ্যা 0 ৰে যোগ কৰোঁ তেতিয়া এই সংখ্যাটোৱে ওলায়, হয়নে? এনেকে ওলালে এই 0ক আমি কি বুলি কওঁ? যোগাত্মক অভেদ বুলি কওঁ। কি বুলি কওঁ? যোগাত্মক অভেদ। চ' এই ধৰ্মটো কি ধৰ্ম হ'ব? যোগাত্মক অভেদ ধৰ্ম। ইয়াত এটা কুৱেশ্যন হ'ব পাৰে যে 5ৰ, মই যদি সুধো যে 5ৰ যোগাত্মক বিপৰীত কি? 5ৰ যোগাত্মক বিপৰীত কি? চোৱা, 5 আৰু ইয়াৰ যোগাত্মক বিপৰীতটো আমি যোগ কৰিলে সদায় কি ওলাব লাগিব? 0 ওলাব লাগিব। গতিকে 5ৰ যোগাত্মক বিপৰীত বুলি ক'লে -5 হ'ব। অৰ্থাৎ ইয়াত চোৱা +5 আছিলে, 5ৰ আগত একো চিন নাছিলে, মানে প্লাছ আছিলে। চ' প্লাছ হ'লে জাষ্ট মাইনাছ কৰি দিলে হৈ গ'ল, নাম্বাৰটো চেম থাকিব। যদি কয় যে 1/2ৰ যোগাত্মক বিপৰীত কি হ'ব? তেতিয়া -1/2 ক'লে হয়। ঠিক আছে। যদি কয় যে 4/5ৰ -4/5ৰ যোগাত্মক বিপৰীত, অভেদ বুলি কৈ আছিলে নেকি বাৰু? সৰি, অভেদ নহয়, বিপৰীত হ'ব। চ' -4/5ৰ যোগাত্মক বিপৰীত কি বুলি ক'লে জাষ্ট চিনটো চেঞ্জ কৰি দিলে হ'ল, মাইনাছটো প্লাছ কৰি দিলে হ'ল 4/5। চ' এনেকে হ'ব, ৰাইট? তাৰপৰা যদি কয় যে গুণাত্মক অভেদৰ কথাও আমি 1 নম্বৰ ভিডিঅ'ত পূৰ্ণ সংখ্যাৰ যিটো নম্বৰ 1 ভিডিঅ' আছিলে তাত আমি ডিছকাছ কৰিছিলোঁ। চ' 1ক আমি গুণাত্মক অভেদ বুলি কওঁ। ডেট মিনছ মই যদি 1/2ৰ গুণাত্মক অভেদ উলিয়াবলৈ কওঁ যে 1/2ৰ গুণাত্মক অভেদ কি? চ' গুণাত্মকক কেতিয়াবা অনন্যক বুলি কোৱা হয়। কি বুলি কোৱা হয়? অনন্যক বুলিও আহে। কি বুলি আহে? অনন্যক। অনন্যক বুলি নাহিলে, গুণাত্মক বুলি নাহিলে কি বুলি আহে? প্ৰতিক্ৰম বুলিও আহে। চ' ভেৰি ইম্পৰ্টেণ্ট হয়। চ' 1/2ৰ গুণাত্মক বিপৰীত কি বুলি ক'লে আমি কি কৰিব পাৰোঁ? ইয়াক জাষ্ট উল্টাই দিব লাগে। চ' 2টো ওপৰত যাব আৰু 1টো তললৈ গুচি আহিব, ৰাইট? যদি মাইনাছটোৰ গুণাত্মক বিপৰীত কি বুলি ক'লে, -2ৰ গুণাত্মক বিপৰীত কি বুলি ক'লে 2ৰ তলত আমি 1 এটা লিখিব পাৰোঁ। গতিকে ইয়াক উল্টাই দিলে হৈ গ'ল 1/2, আৰু চিম্বলটো ইয়াত চেম থাকিব। চ' গুণাত্মক বিপৰীতত চিম্বলটো চেঞ্জ নহয়, চেম থাকে। আৰু যোগাত্মক বিপৰীতত চিম্বলটো কি হয়? চেঞ্জ হৈ যায়, ৰাইট? ধৰিব পাৰিছা? লাষ্ট এটা কুৱেশ্যন সুধো যে 1ৰ গুণাত্মক বিপৰীত কি? 1ৰ গুণাত্মক বিপৰীত 1 হ'ব। যদি সোধা হয় যে -5/4ৰ গুণাত্মক বিপৰীত কি? -4/5। 9 নম্বৰত আছে, যদি a × b + c = a × b + a × c, তেন্তে কোনটো বিধি ব্যৱহাৰ কৰিছে? চ' এই বিধিটোৰ নাম কি হয়? বিতৰণ বিধি। ইয়াৰ বিষয়ে ধুনীয়াকৈ আমি পূৰ্ণ সংখ্যাৰ 1 নম্বৰ ভিডিঅ'ত আমি ডিছকাছ কৰিছোঁ। ইয়াৰ উপৰিও বিনিময় বিধিৰ ওপৰত ডিছকাছ কৰিছোঁ যে a × b = b × a যদি হয়, এইটো হ'ব তোমাৰ পূৰণৰ সাপেক্ষে বিনিময় বিধি। যদি লিখা থাকে a + b = b + a, এনেকৈ লিখা থাকিলে এই বিধিটোৰ নাম কি বুলি ক'লে? এইটো হ'ব যোগৰ সাপেক্ষে বিনিময় বিধি, ক্ৰম বিনিময় বিধি। যদি এনেকে থাকে a / b = b / a, তেতিয়া এই বিধিটো কি হ'ব? ক্ৰম বিনিময় বিধি হ'বনে? নহয়, কাৰণ হৰণৰ সাপেক্ষে ক্ৰম বিনিময় বিধি পূৰ্ণ সংখ্যাই মানি নচলে, ৰাইট? তাৰপৰা বি নম্বৰত সহযোগ বিধিৰ কথাও তাত আমি আলোচনা কৰিছিলোঁ। যদি এনেকে লিখোঁ a + b + c = a + b + c, যদি এনেকে লিখিব পাৰোঁ, যেনিবা ইয়াত a + b টো ব্ৰেকেট আছিলে, ইয়াত b + c টো যদি ব্ৰেকেট থাকে, যদি এনেকে লিখিব পাৰোঁ, তেতিয়া কৈ ইয়াক সহযোগ বিধি। নাম্বাৰ 10ত আছে, পূৰ্ণ সংখ্যাৰ কোনটো ধৰ্ম a × b = b × a ৰে দেখুওৱা হৈছে? এইটো হৈছে ক্ৰম বিনিময় বিধি। যদি এনেকে থাকে a + b = b + a, তেতিয়াও কি হ'ব? ক্ৰম বিনিময় বিধি হ'ব। ঠিক আছে। আমি 10টা কুৱেশ্যনে আমি ইয়াত আনিব পাৰিলোঁ। চ' ভিডিঅ'টো বেছি দীঘলো কৰিব বিচৰা নাই। তোমালোকে কমেণ্ট বক্সত জনাবা পূৰ্ণ সংখ্যাৰ ওপৰত যদি আৰু কুৱেশ্যন তোমালোকক লাগে, তেতিয়া কমেণ্ট বক্সত জনাবা লাগে বুলি, তেতিয়া মই আকৌ আনিম। যদি নালাগে, তেতিয়া নেক্সট ভিডিঅ'ত নতুন এটা চেপ্টাৰ লৈ আমি তোমালোকৰ ওচৰলৈ আকৌ আহিম। চ' আজিলৈ ইমানেই। থেংক ইউ।